हेलो फ्रेंड्स সকলকে মোর এই চ্যানেলটোলৈ স্বাগতম জনাইছো। এতিয়া লৈকে যদি মোর এই চ্যানেলটো সাবস্ক্রাইব কৰা নাই তেতিয়াহলে নিশ্চয় সাবস্ক্রাইব কৰি দিব আৰু কাখত থকা যিটো ঘণ্টি বটন হেতু প্রেস কৰি দিব যাতে মই নতুন নতুন ভিডিও সমূহ যদি আপলোড কৰো আপোনালোকে প্ৰথমতে পায়। তো আহক তেতিয়াহলে ভিডিওটো আৰম্ভ কৰো। तो বন্ধুসকল আপোনালোকে গুগলত কিবা নহয় কিবা সার্চ কৰি থাকে হয় না, কিবা পিকচার কিতিয়াবা মুভিজ কিতিয়াবা সংস তেন গতেপর। তো আর আমি আগৰ পৰাই সেই যেটো গুগল যেটো ওপৰত লিখা থাকে তাৰ যেটো লোগো আমি আগৰ পৰাই সেইটো দেখা পাই থাকো গুগল বুলি। তো সেই যেটো গুগল লোগো সেই লোগোটো আমি কি কৰিব পাৰো সেন্স কৰিব পাৰো। তো এইটো আমি কি কৰিব পাৰো নিজৰ নাম তাতে আমি দিব পাৰো। তো সেইটো জাস্ট খালি আমি এণ্টাৰটেইনমেণ্টৰ কাৰণে বনাব পাৰো। তো আপোনালোকে এটা পিকচাৰ দেখিব পাইছে য'ত মানে কি ৰাইট চাইডত গুগল বুলি আছে আৰু লেফ্ট চাইডত মোৰ যিটো চেনেল সেই চেনেলৰ নামটো দিয়া আছে। তাত আৰু মই এইচ ডি ৱালপেপাৰ বুলি চাৰ্চ কৰিছোঁ আৰু এইপিনেও এইচ ডি ৱালপেপাৰ বুলি চাৰ্চ কৰিছোঁ। তো দুয়োটাতে চেম চেম আহিছে, জাষ্ট খালি তাতে যিটো গুগলৰ লগ সেইটো চেঞ্জ কৰিব পাৰিছোঁ। তো এইটো জাষ্ট খালি আমি এণ্টাৰটেইনমেণ্টৰ কাৰণে সেইটো চেঞ্জ কৰিব পাৰোঁ। কাৰোবাক যদি আমি কিবা দেখুৱাব খোজোঁ যে মোৰ নামটো গুগলৰ ঠাইত আহি গৈছে, তো তেনেকুৱা টাইপৰ আমি কি কৰিব পাৰোঁ সেই যিটো লোগো লোগোটো আমি চেঞ্জ কৰিব পাৰোঁ। তো এতিয়া এইটো কেনেকৈ কৰিম, তো এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাব আৰু মোৰ যিটো চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো মই আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ এইটো আমি চেঞ্জ কৰিব পাৰোঁ। তো আহক ভিডিঅ'টো শেষলৈকে লৈ যাওঁ। তো প্ৰথমে আপোনালোকে ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত তাতে আপোনালোকে দেখিব পাইছে লোগোটো গুগল বুলি শ্ব' কৰি আছে। তো এতিয়া আমি এইটো কেনেকৈ চেঞ্জ কৰিম, তো প্ৰথমে চাৰ্চ বাৰত যাব আৰু তাতে গুগল গো বুলি টাইপ কৰিব, জি অ' জি এল অ' জি অ' তেনেকুৱাকৈ টাইপ কৰিব আৰু চাৰ্চ কৰিব। তো চাৰ্চ কৰাৰ লগে লগে প্ৰথমতে আপোনালোকে পাব, ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এণ্টাৰ নেম বুলি দিয়া আছে, তো কি কৰিব তাতে আপোনালোকে যিটো নাম দিব খোজে সেই নামটো টাইপ কৰিব। যেনেকৈ মই মোৰ চেনেলৰ নামটো টাইপ কৰি আছোঁ আৰু এণ্টাৰ কৰি দিব আৰু চোৱা লগে লগে তাতে মোৰ চেনেলৰ নামটো আহি গ'ল। এতিয়া মই যদি সেই চাৰ্চ বাৰত যদি মই কিবা চাৰ্চ কৰোঁ যেনেকৈ MP3 চংছ, তো চাৰ্চ কৰিব এইটো চোৱা তেনেকুৱাকৈ ইয়াতো আমি চাৰ্চ কৰিব পাৰোঁ। তো এটা চাবা আমি যিটো ইয়াত নাম দিছোঁ সেই নামৰ যিটো ডিজাইন সেই ডিজাইনটো আমি চেঞ্জ কৰিব পাৰোঁ। তো কেনেকৈ চেঞ্জ কৰিম, তো ইয়াৰ কাৰণে আপোনালোকে কি কৰিব, বেক যাব। বেক যোৱাৰ পিছত চেঞ্জ লগত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এটা আকৌ নামটো দিব। নামটো দিয়াৰ পিছত তলত যাব। তলত আপোনালোকে সেই ডিজাইনবিলাক পাব। তো এই ডিজাইনবিলাক আপোনালোকে ইউজ কৰিব পাৰে। তো যিটো ডিজাইন আপোনাক ভাল লাগে ক্লিক কৰি দিব আৰু লগে লগে এইটো চাৰ্চ হৈ যাব। এইটো চোৱা মই যিটো দিৰাফা বুলি দিছোঁ সেইটো আহি গৈছে। ইয়াতো আপোনালোকে যিটো চাৰ্চ কৰিব খোজে যেনেকৈ এইচ ডি ৱালপেপাৰ, তো চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে ইমেজত যাব। তো এইটো চোৱা আমি যিটো চাৰ্চ কৰিছোঁ সেইবিলাক আহি গৈছে। তো এনেকুৱাকৈ আপোনালোকে বেলেগক দেখুৱাব পাৰে বা কাৰোবাক যদি কিবা ইমপ্ৰেছ কৰিব খোজে তেনেকুৱাকৈ ইমপ্ৰেছ কৰিব পাৰে। তো মোৰ ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকক তো নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। তো ভিডিঅ'টো ইমানেই আছিল, থেংক ইউ।